बस कल मोर भतीजा क्या सोमवा भाई मोर तीनघर एकदम शोकत घर आज मैं भाई धुआं दी तरह मोर डांगर लाट खेदी खेदी आई से रबस रब कान नक के राति मैं बुरी मानजे चेको मोबाइल धुआं दी लगे राति तो भय कर मोर नंदा छाली सीबिल पड़ आसे मैं खासे कि दुख लगे मोर मोर नंदा नातिनियक मोर जोहटे कैसे जो महे खाले कि प्रसाव कर मानने धरा पड़े इे गा तो भेजा ना मैं अपना अनु बार बस स्वीटी स्वीटी छाल नाम मैं अपना अनुरोध कर कैसा मोर कल बहुत दुख लगे मूक बुरीकजी रखा दिले एने के बोले न्यूज लाइ मैं बोलो कम आपे मूल कब कब भी भाषा मैं एगी मैं पढ़ नजाना निज नाम तो लिख नजानू मोर मूल्सा कारण दुख लगे अक छी ती ना मोर छी दुजनी मोर भतीजा सोमवार शोक आसे नमारे अक रास्ता मोरने दुख लगे হয় যখন জাপানী এনকেফেলাইটিছত আমাৰ যি তিলানী হৈছে মোৰ খুৰাদেউ শ্ৰী প্ৰদীপ বৰা তেওঁ দহ দিন যোৰহাট মেডিকেল কলেজত থাকিলে আৰু এই ক্ষেত্ৰত মানে কি চৰকাৰৰ প্ৰতি আমাৰ অনুৰোধ আৰু খুবো আছে যে যিসকল তেওঁলোকে কাম কৰিবলৈ কৰ্মচাৰী পঠিয়ায় কৰ্মচাৰীখিনিয়ে যি বিভিন্ন ধৰণৰ উপায় মানে হেৰি কৰে উপযুক্ত কাম নকৰে ৰাইজৰ দাবী তেল নাই কব বেটেৰী নাই কিবা নাই গাড়ী ফচিব আমি আমুক হ'ব তামুক হ'ব মানে বিভিন্ন ধৰণৰ হেৰি কিন্তু চৰকাৰ ইয়াৰ যেন আমি অনুৰোধ জনাওঁ যে এনেকুৱা কৰ্মচাৰী আৰু যি মানে হেমাহি তেওঁলোকে উচিত তদন্ত কৰি বিচাৰ শাস্তি দিব লাগে নকচাৰী হেৰিয়াৰ পৰা আহিছে আমাৰ গাঁৱত বৰ্তমান এজনৰ মৃত্যু হৈছে আৰু আমাৰ দুজন ইয়াত আক্ৰান্ত হৈ আছে কি নাম যিজন ঢুকালে তেওঁৰ নাম প্ৰদীপ বৰা কি ক'ব যিহেতু জাপানী ইনকুবেটৰ আপোনালোকৰ ইয়াত প্ৰভাৱ দেখিছে কণ্টাক্ট সৃষ্টি কৰিছে কি ক'ব আমি আচলতে এই মানে বেমাৰটো প্ৰতিৰোধ কৰাৰ বাবে আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাম যে তেওঁলোকে এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰক চৰকাৰকো অনুৰোধ জনাম তেওঁলোকেও ডিপাৰ্টমেণ্টক এটা যে অঞ্চলটোত আহি যিবিলাক কৰণীয় কাম তেওঁলোকে কৰিবলৈ আমি অনুৰোধ জনাম কালি কি হৈছিল আচলতে তেওঁলোকে যিধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে লৈছেনে তেওঁলোকে আচলতে তেনেধৰণে আমি দেখা নাই বৰ্তমান আমি তেওঁলোকক বহুত জোৰ জবৰদস্ত কৰিবলগীয়া হৈছে তেওঁলোকৰ কিবা মানে মেচিনত তেল নাই বুলি কয় তেল ভৰাই দিম বুলিও কওঁ অন্য যিবিলাক মেচিনৰ সামগ্ৰী বেটেৰী নাই বুলি কয় গতিকে ইমানখিনি আমি কৰি দিম বুলি কোৱাৰ সত্ত্বেও তেওঁলোকে মানে আমাৰ ইয়াত যে যিমানখিনি মানে কৰিব লাগিছিলে সিমানখিনি কৰা নাই মই এতিয়া বৰা চুকত কালি মোৰ ভতিজা কেইটা সোমোৱা বুলি ভাবিছিলোঁ মোৰ তিনিঘৰ একদম চুকত ঘৰ আছে মই ভাবিছোঁ ধোঁৱা দিব তাৰপৰা মোৰ ডাঙৰ ল'ৰাটোৱে খেদি খেদি আহিছে ৰবচোন ৰব কানেই নকৰিলে তেতিয়াহ'লে কেনেকৈ ৰাতিখন মই বুঢ়ী মানুহজনীয়ে চেকো মোক তেতিয়াহ'লে সেইডোখৰ ধোঁৱা দিব লাগে ন ৰাতিটো ভয় কৰি আছোঁ মোৰ নন্দা ছোৱালী এজনী सीबिल पड़ आसे मह खासे कि दुख लगे मोर मोर नंदा छी नातिनियक मोर जोहटे सीबिल एने कैसे जो मह खाले कि प्रसाव कर मानने धरा पड़े इे गा तो भेजा ना मैं अपना अनु बार बस स्वीटी स्वीटी छाल नाम মই আপোনালোকক অনুৰোধ কৰি কৈছোঁ মোৰ কালিৰ পৰা বহুত দুখ লাগি আছে মোক এই বুঢ়ীকেইজনী ৰখাই দিলে এনেকৈ আহিব বোলে নিউজ লাইট মই বোলো কম আপোনালোকে এইভাগে মোক ক'বলৈ ক'ব বুলি ভাবিছিলোঁ মই এগৰাকী মই পঢ়িব নজানা নিজৰ নামটো লিখিব নাজানো মোৰ মহ ওলাইছে কাৰণে দুখ লাগিছে অকল ছোৱালী তোৱালী নাই মোৰ ছোৱালী দুজনী মোৰ ভতিজাই সোমোৱাব ভাবিছোঁ চুকত আছে নেমাৰিলে অকল ৰাস্তাটোৰে মোৰ সেইকাৰণে দুখ লাগিছে হয় যখন জাপানী এনকেফেলাইটিছত আমাৰ যি তিলানী হৈছে মোৰ খুৰাদেউ শ্ৰী প্ৰদীপ বৰা তেওঁ দহ দিন যোৰহাট মেডিকেল কলেজত থাকিলে আৰু এই ক্ষেত্ৰত মানে কি চৰকাৰৰ প্ৰতি আমাৰ অনুৰোধ আৰু খুবো আছে যে যিসকল তেওঁলোকে কাম কৰিবলৈ কৰ্মচাৰী পঠিয়ায় কৰ্মচাৰীখিনিয়ে যি বিভিন্ন ধৰণৰ উপায় মানে হেৰি কৰে উপযুক্ত কাম নকৰে ৰাইজৰ দাবী তেল নাই কব বেটেৰী নাই কিবা নাই গাড়ী ফচিব আমি আমুক হ'ব তামুক হ'ব মানে বিভিন্ন ধৰণৰ হেৰি কিন্তু চৰকাৰ ইয়াৰ যেন আমি অনুৰোধ জনাওঁ যে এনেকুৱা কৰ্মচাৰী আৰু যি মানে হেমাহি তেওঁলোকে উচিত তদন্ত কৰি বিচাৰ শাস্তি দিব লাগে নকচাৰী হেৰিয়াৰ পৰা আহিছে আমাৰ গাঁৱত বৰ্তমান এজনৰ মৃত্যু হৈছে আৰু আমাৰ দুজন ইয়াত আক্ৰান্ত হৈ আছে
কি নাম যিজন ঢুকালে? তেওঁ নাম প্রদীপ বৰা। কি কব যেহেতু জাপানী ইনকুবেটৰ আছে আপোনালোকৰ ইয়াত প্ৰভাৱ দেখিছে সন্ত্ৰাস সৃষ্টি কৰিছে কি কব? আমি আচলতে এই মানে বেমাৰটো প্ৰতিৰোধ কৰাৰ বাবে আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাম যে তেওঁলোকে এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰক। চৰকাৰকো অনুৰোধ জনাম, তেওঁলোকেও ডিপাৰ্টমেণ্টক এটা যে অঞ্চলটোত আহি যিবিলাক কৰণীয় কাম তেওঁলোকে কৰিবলৈ আমি অনুৰোধ জনাম। কালি কি হৈছিল আচলতে তেওঁলোকে যিধৰণে পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল লৈছে নে তেওঁলোকে? আচলতে তেনেধৰণে আমি দেখা নাই বৰ্তমান। আমি তেওঁলোকক বহুত জোৰ জবচ কৰিবলগীয়া হৈছে। তেওঁলোকৰ কিবা মানে মেচিনত তেল নাই বুলি কয়, তেল ভৰাই দিম বুলিও কওঁ, অন্য যিবিলাক মেচিনৰ সামগ্ৰী বেটেৰী নাই বুলি কয়। গতিকে ইমানখিনি আমি কৰি দিম বুলি কোৱা স্বত্তেও তেওঁলোকে মানে আমাৰ ইয়াত যে যিমানখিনি মানে কৰিব লাগিছিলে সিমানখিনি কৰা নাই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।